নমস্কাৰ। কিছুদিনৰ আগতে আমি আমাৰ এই চেনেলযোগে অসমীয়া কাব্য সাহিত্যত প্ৰকাশ পাবলগীয়া 10খন কাব্য গ্ৰন্থৰ বিষয়ে কিছু কথা আলোচনা কৰিছিলোঁ। প্ৰত্যেকেইগৰাকী কবি আছিল নবীন কবি, অসমীয়া কাব্য সাহিত্যত যথেষ্ট সম্ভাৱনাপূৰ্ণ শক্তিশালী নতুন নতুন কবি আছিল তেওঁলোক। আজি মই আন 10খন কাব্য গ্ৰন্থৰ বিষয়ে ক'বলৈ ওলাইছোঁ, যিকেইখন অতি সোনকালে আমাৰ মাজলৈ আহিব। কিন্তু এই কাব্য গ্ৰন্থকেইখন কেৱল নবীন কবিৰেই নহয়, কেইগৰাকীমান জ্যেষ্ঠ কবিও আছে, যিটো আমাৰ বাবে সঁচাকৈয়ে ভাল হ'ব। আজি প্ৰথমতে মই নাম ল'ম নবীন কবিসকলৰ ভিতৰত উল্লেখযোগ্য আন এগৰাকী কবি, সুশান্ত বৰা। সুশান্ত বৰাই ইতিমধ্যে যথেষ্ট সংখ্যক ভাল কবিতা লিখি আহিছে, শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে অসমীয়া কাব্য সাহিত্যত, আৰু তেওঁ বৰ্তমান ইকো পয়েট্ৰি সম্পৰ্কেও কিছু অধ্যয়ন কৰিছে, চৰ্চা কৰিছে। এই সম্পৰ্কত আমি পিছত বহলাই আলোচনা কৰিম। সি যি নহওক, সুশান্ত বৰাৰ প্ৰথমখন কাব্য সংকলন প্ৰকাশৰ পথত, আৰু সেইখনৰ নাম হৈছে পানী জুনুকা। পানী জুনুকাৰ কাৰণে আমি তেখেতক অভিনন্দন জনাইছোঁ আৰু আগ্ৰহেৰে বাট চাই আছোঁ। এইখিনিতে এটা কথা ক'ম, আমি কিছুদিনৰ আগতে আমাৰ বি বি টক্স নামৰ চেনেলযোগে কবি সুশান্ত বৰাৰ এটা সাক্ষাৎকাৰ প্ৰকাশ কৰিছিলোঁ। সেই সাক্ষাৎকাৰটোত তেখেতে যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছিল, আপোনালোকৰ আই বাটনত ক্লিক কৰি শুনিব পাৰিব। গতিকে আমি কবিগৰাকীক অভিনন্দন জনাইছোঁ। নতুন কাব্য গ্ৰন্থখনৰ বিষয়ে বিশেষ আমি নকওঁ, সময়ত আমি নিশ্চয় সকলো কথা ভালদৰে জানিম। এইগৰাকী শক্তিশালী কবিৰ কাব্য গ্ৰন্থখন সোনকালে আমাৰ হাতত পৰক, আমি তাকে কামনা কৰিছোঁ, কবিক অভিনন্দন জনাইছোঁ। আমি তাৰ পাছত আন এখন কাব্যগ্ৰন্থৰ কথা ক'ম, সেই কবিগৰাকী হৈছে ধন দাস। ধন দাস অকল কবিয়ে নহয়, তেওঁ এগৰাকী ভাল সংগঠকো। ইতিমধ্যে অনলাইন যোগে তেওঁ কবিতা সম্পৰ্কে যথেষ্টখিনি কাম কৰি আহিছে, টিপচাকি বুলি এটা অনুষ্ঠান তেওঁ প্ৰকাশ কৰি আহিছে এই অনলাইন যোগে, যথেষ্ট ভাল কাম কৰিছে। আমি ধন দাসৰ কবিতা সম্পৰ্কত বিশেষ নকওঁ, যথেষ্ট শক্তিশালী কবি তেওঁ। ধন দাসৰ এখন কাব্যগ্ৰন্থ অতি সোনকালে আমাৰ হাতত পৰিব, আৰু সেইখনৰ নাম হৈছে কিন্তু ইতি গজ। কিন্তু ইতি গজ কাব্যগ্ৰন্থখন যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব বুলি আমি এইকাৰণে ভাবিছোঁ যে নামটোতে এটা শ্লেষ আছে, কিন্তু ইতি গজ এই কথাষাৰ এক বিশেষ তাৎপৰ্য বহন কৰি আহিছে, আৰু তাৰেই প্ৰকাশ ঘটিছে তেখেতৰ এই কাব্য সংকলনখনত। ইয়াত এটা আইৰণি আছে, এটা শ্লেষ আছে। ধন দাসৰ কাব্যগ্ৰন্থখন সোনকালে আমাৰ হাতত পৰক, আমি তাকে কামনা কৰিছোঁ, কবিক অভিনন্দন জনাইছোঁ। আন এখন কাব্যগ্ৰন্থ হৈছে মিণ্টুল হাজৰিকাৰ হালধি হাত। এই হালধি হাত কাব্যগ্ৰন্থখন আমি আগতেই গম পাইছোঁ এই কাব্যগ্ৰন্থখনৰ বিষয়ে, আৰু তেওঁৰ যথেষ্ট সংখ্যক ভাল কবিতা, গধুৰ কবিতা, মননশীল কবিতা আমাৰ অসমীয়া কাব্য সাহিত্যত আছে, ইতিমধ্যে তেওঁ উপহাৰ দিছে। তেওঁৰ এই কাব্যগ্ৰন্থখনো আমাৰ হাতত সোনকালে পৰক, আমি তাকেই কামনা কৰিছোঁ। কবি মিণ্টুল হাজৰিকাৰ আমি এটা সাক্ষাৎকাৰ লৈছিলোঁ এইটো চেনেলতে, তাত তেওঁ কবিতা সম্পৰ্কে যথেষ্টখিনি গুৰুত্বপূৰ্ণ কথা কৈছিল, আপোনালোকে ইচ্ছা কৰিলে আই বাটনত ক্লিক কৰি শুনিব পাৰিব। আমি কবি মিণ্টুল হাজৰিকাক অভিনন্দন জনাইছোঁ, তেওঁৰ নতুন কাব্যগ্ৰন্থখন আমাৰ হাতত সোনকালে পৰক। আন এগৰাকী কবি হৈছে ৰঞ্জিত ভট্টাচাৰ্য। ৰঞ্জিত ভট্টাচাৰ্য অসমীয়া কাব্য সাহিত্যত এক বলিষ্ঠ নাম। তেওঁৰ যথেষ্ট সংখ্যক কবিতা আমি পঢ়িছোঁ, তাত ৰঞ্জিত ভট্টাচাৰ্যৰ সেই কবিতাত আমি শক্তিশালী এটা দিশ লক্ষ্য কৰিছোঁ। সেই যি কি নহওক, ৰঞ্জিত ভট্টাচাৰ্যৰ কবিতা সম্পৰ্কত আন এগৰাকী নবীন কবি ঋষভ নাথে খুব সুন্দৰ এটা আপডেট দিছিল, সেই অকণমানি আপডেটটোতে বহু কথা সোমাই আছে, সেইখিনি পঢ়াৰ পিছত আমাৰ ক'বলগীয়া একোৱে নাই ৰঞ্জিত ভট্টাচাৰ্যৰ কবিতা সম্পৰ্কত। ঋষভ নাথে কি কৈছিল চাওকচোন। ঋষভ নাথে কৈছিল যে কবি বন্ধু ৰঞ্জিত ভট্টাচাৰ্যৰ কবিতা ভাল পাওঁ, তেওঁৰ কবিতাত শ্লেষ আৰু বৈপ্লৱিক চেতনাৰে ব্যঞ্জিত বাৰ্তা লক্ষ্য কৰোঁ,
দৰ্শনৰ ব্যক্তিভাৱেই দৰ্শনৰ ব্যক্তিভাৱেই নেকি তেওঁৰ বেছিভাগ কবিতাত নৈতিকতা আৰু ঔচিত্যবোধ স্পষ্ট। মাটি কংকাল তেওঁৰ প্ৰথম কাব্য সংকলন, কবি পৰুৱাইসকলে পুথিখনি আদৰি ল'ব বুলি আশা কৰিলোঁ। কবিলৈ আন্তৰিক শুভকামনা। মাটি কংকালৰ কবি ৰঞ্জিত ভট্টাচাৰ্যলৈ আমাৰো শুভকামনা। ঋষভনাথে যিখিনি কথা ক'লে যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছে তেওঁৰ কবিতা সম্পৰ্কত। আমি কবিগৰাকীক অভিনন্দন জনাইছোঁ আৰু কাব্যগ্ৰন্থখন সোনকালে আমাৰ হাতত পৰক তাকে কামনা কৰিছোঁ। আমি আহোঁ এতিয়া আন এগৰাকী কবি জয়ন্ত দত্ত। জয়ন্ত দত্তইও ইতিমধ্যে যথেষ্টখিনি ভাল কবিতাৰে আমাৰ কাব্য সংকলন আমাৰ কাব্য সাহিত্যক চহকী কৰিছে। জয়ন্ত দত্তৰ কবিতা সম্পৰ্কত আমাৰ ক'বলগীয়া বিশেষ নাই। আমি এটা উদ্ধৃতি দিম আন এগৰাকী কবিৰ। সেই কবিগৰাকী হৈছে প্ৰাঞ্জল জ্যোতি দত্ত। তেখেতে এটা আপডেটত এখেতৰ কবিতা সম্পৰ্কত এই জয়ন্ত দত্তৰ কবিতা সম্পৰ্কত যথেষ্ট গুৰুত্বপূৰ্ণ কথা অলপ কৈছে। তেওঁ কি কৈছে শুনো আহকচোন। প্ৰাঞ্জল জ্যোতি দত্তই কৈছে, কবি জয়ন্ত দত্তই নেৰেটিভ কবিতাৰ ফৰ্মটোক সচেষ্টভাৱে প্ৰয়োগ কৰি আহিছে ফলপ্ৰসূভাৱে। তেখেতৰ প্ৰায়বিলাক কবিতাই আত্মমন্থনৰ মাজেৰে পাৰ হৈ অহা উপলব্ধিৰ মৰ্মভেদী পোহৰ চমকা, যাৰ শিপাডাল সৰ্বহাৰা এখিনি মানুহ আৰু বোকা পানী সচকীয়ে অবিৰাম সংগ্ৰামৰত এখন সমাজৰ মজ্জাত পোত গৈ থাকে। কবিতাৰ মাজেৰে কাহিনী কথনৰ এক চিন্তাকৰ্ষক কাব্য পৰম্পৰাৰ কবি জয়ন্ত দত্ত এগৰাকী সক্ৰিয় আৰু সফল ধ্বজাবাহক। তেখেতৰ আত্মমগন দুই এক কবিতাৰ গৰ্ভটো সামাজিক এক চেতনা তলসূতীয়া হৈ বৈ থকা কথাটো মন কৰিবলগীয়া। দত্ত ডাঙৰীয়াই আৰু কিছু কথা কৈছে কবিগৰাকীৰ সম্পৰ্কত, কিন্তু আমি যিখিনি কথা ক'লোঁ দেখুৱাই দিলোঁ এই দত্ত ডাঙৰীয়াৰ আপডেটটোত, এই কথাখিনিয়ে যথেষ্ট তাৎপৰ্য বহন কৰিছে। আমি জয়ন্ত দত্তক অভিনন্দন জনাইছোঁ তেওঁৰ প্ৰকাশ পাবলগীয়া ভিৰ লঙনি বাট কাব্য সংকলনখনৰ কাৰণে আমি আশাৰে বাট চাই আছোঁ। এতিয়া আমি আন এখন কাব্যগ্ৰন্থৰ কথা ক'ম, সেইখন হৈছে ৰিপুঞ্জয় বৰুৱা ৰিমনৰ পাতে গজা গছ। এই পাতে গজা গছ কাব্যগ্ৰন্থখনৰ বিষয়ে আমি বিশেষ নকওঁ, কিন্তু ৰিপুঞ্জয় বৰুৱাৰ কবিতা আমি যিখিনি পঢ়িছোঁ তাত তেওঁৰ কাব্য চেতনাৰ যিটো চিন্তা সেইটো আমি সচেতনভাৱে লক্ষ্য কৰিছোঁ। ৰিপুঞ্জয়ৰ কবিতা সম্পৰ্কত তেখেতে নিজে এক সৰল স্বীকাৰোক্তি দিছে। তেওঁ কৈছে, এটা আপডেটত তেওঁ কৈছে, এদিন এখিলা পাত সৰিল আৰু সেই সৰা পাতশিলা আছিল পাতে গজা গছৰ। যি ঠাইত সৰিছিল তাতে অংকুৰণ ঘটিল আৰু এখিলা পাততে অসংখ্য গছৰ গজালি হ'ল। এই যে পাতে গজা গছৰ কথা কৈছে, এইটো এটা প্ৰতীক হিচাপে লৈছে নিশ্চয় তেওঁ, কাৰণ পাতে গজা পাতৰ গছৰ পাত এটা সৰি পৰাৰ পাছতে সেই পাত শুকাই নাযায়, সহজতে শুকাই নাযায়, তাৰ পৰা আৰু অসংখ্য পাত পাতে গজালি মেলে। গতিকে এক বিশেষ দিশ আছে কাব্যকলন কাব্য সংকলনৰ এই নামটোৰ ক্ষেত্ৰত। আমি কবিগৰাকীক অভিনন্দন জনাইছোঁ, সোনকালে আমাৰ হাতত পৰক। আমি তাৰ পাছত আন এখন কাব্যগ্ৰন্থৰ কথা ক'ম, সেইখন হৈছে জুনু নাথ বুঢ়াগোহাঁইৰ পানী খিলনিৰ গাজ। পানী খিলনিৰ গাজ কবিগৰাকীৰ প্ৰথম কাব্য সংকলন, আৰু তেওঁৰ আমি যিকেইটা কবিতা পঢ়িছোঁ তাত কবিগৰাকীৰ উজ্জ্বল ভৱিষ্যত আৰু তেওঁৰ যিটো চিন্তাশীল চেতনা সেইটো আমি লক্ষ্য কৰিছোঁ। কবিগৰাকীক আমি অভিনন্দন জনাইছোঁ, তেওঁৰ কাব্য সংকলনখন সোনকালে আমাৰ হাতত পৰক, আমি তাকে কামনা কৰিছোঁ। তাৰপাছত আন এগৰাকী কবি হৈছে মামণি ডেকা। মামণি ডেকা পেছাত এগৰাকী শিক্ষয়িত্ৰী আৰু তেওঁ এগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈও। তেওঁ পৃথিৱীৰ বিভিন্ন ঠাইত ইতিমধ্যে খেল খেলি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। তেওঁ বিশেষকৈ
বিভিন্ন ঠাইৰ ভিতৰত ফিনলেণ্ড, মালয়েছিয়া, আমেরিকা, সিঙ্গাপুর আদি ভ্রমণ করে থ্রো খেলে ভাল পদক্ষেপ লৈ আমাৰ যিটো ক্ৰীড়া ক্ষেত্ৰ সেইখনকো সহযোগী কৰিছে। অকল কাব্যক্ষেত্ৰখনৰ লগতে এতিয়া জড়িত নহয়, ক্ৰীড়াৰ লগতো জড়িত। তেওঁৰ কেইবাখনো গ্ৰন্থ প্ৰকাশ পাইছে আৰু শেহতীয়াভাৱে তেওঁৰ কাব্যগ্ৰন্থখন হৈছে, প্ৰকাশ পাবলগা কাব্যগ্ৰন্থখন হৈছে চেতনাত তোমাৰ বাহিৰ সুৰ। এই চেতনাত তোমাৰ বাহিৰ সুৰ কাব্যগ্ৰন্থখনৰ কাৰণে তেখেতক আমি অভিনন্দন জনাইছোঁ আৰু সোনকালে আমাৰ হাতত পৰক তাকে কামনা কৰিছোঁ। তাৰ পাছত আমি যিগৰাকী কবিৰ কথা ক'ম, তেওঁ হৈছে আমাৰ অসমীয়া কাব্য সাহিত্যত এক বিশেষ নাম। অকল কবি হিচাপে নহয়, সমালোচক হিচাপেও খ্যাতি অৰ্জন কৰা এগৰাকী বিশেষ ব্যক্তি আমি সকলোৱে জানো, সকলোৰে চিনাকি, ৰাজীৱ বৰা। ৰাজীৱ বৰাই ইতিমধ্যে নতুন কবিসকলৰ, বিশেষকৈ নতুন কবিসকলৰ কবিতা সমালোচনাৰ মাজেৰে কাকতত লিখি বা সামাজিক মাধ্যমতো লিখি কবিসকলক যথেষ্ট উৎসাহ দিছে আমি লক্ষ্য কৰিছোঁ। সেয়া তেওঁ এগৰাকী সুকবি, জ্যেষ্ঠ কবি। তেওঁৰ কবিতাৰ পুথি এখন অলপতে প্ৰকাশ পাব, সেইখনৰ নাম হৈছে মানুহ চেৰাই বাচি থকা নাযায়। মানুহ চেৰাই বাচি থকা নাযায় এইখন ৰাজীৱ বৰাৰ প্ৰকাশ পাবলগীয়া শেহতীয়া কাব্যগ্ৰন্থ। আমি আশাৰে বাট চাই আছোঁ এইগৰাকী জ্যেষ্ঠ কবিৰ এই কাব্যগ্ৰন্থখনলৈ। তাৰপাছত আমি আহিম আন এগৰাকী জ্যেষ্ঠ কবি, তেওঁ হৈছে প্ৰদীপ শইকীয়া। প্ৰদীপ শইকীয়াৰ নামটো মোৰ আজিৰ চিনাকি নহয়। প্ৰদীপ শইকীয়াই আমাৰ মন মগজু আলোড়িত কৰি ৰাখিছে 90ৰ দশকতে। যিমান দূৰ সম্ভৱ আমি কলেজত থাকোঁতে তেওঁৰ নৃত্যৰতা পুতলা নামটো ভুলো হ'ব পাৰে, স্মৃতিৰ পৰা কৈছোঁ, নৃত্যৰতা পুতলা নামৰ এখন কাব্যগ্ৰন্থ তেওঁ পঢ়িছিলোঁ। তেওঁৰ প্ৰত্যেকটা কবিতাই আমাৰ হৃদয় চুই গৈছিল আমি কলেজত থাকোঁতেই পঢ়া সেই কাব্যগ্ৰন্থখনৰ প্ৰত্যেকটা কবিতাই। যিমান দূৰ সম্ভৱ সেয়া 90ৰ দশকৰ কথা, গতিকে তেতিয়াৰ পৰাই আমি প্ৰদীপ শইকীয়াদেৱৰ লগত চিনাকি কবিতাৰ মাধ্যমেৰে, যদি আমি মুখামুখি কেতিয়াও হোৱা নাই। অসমীয়া কাব্য সাহিত্যক চহকী কৰি থোৱা জ্যেষ্ঠ কবিসকলৰ ভিতৰত প্ৰদীপ শইকীয়াও এগৰাকী। তেখেতৰ শেহতীয়াভাৱে প্ৰকাশ পাবলগা এখন কাব্যগ্ৰন্থ হৈছে না পান্না না ফিৰোজা। এগৰাকী নবীন কবিয়ে কৈছে তেওঁৰ এই নামটো সম্পৰ্কত যে গজল গজল লগা নাম। সঁচাকৈয়ে এক বিশেষ নাম, নামটোৱে আকৰ্ষণ কৰে। গতিকে আমি কবি প্ৰদীপ শইকীয়া ডাঙৰীয়াক অভিনন্দন জনাইছোঁ, আশাৰে বাট চাই আছোঁ তেখেতৰ এই কাব্যগ্ৰন্থখনৰ বাবে। গতিকে এইখিনিতে মই এটা কথা কওঁ, আজি আমি যিকেইখন কাব্যগ্ৰন্থৰ কথা উল্লেখ কৰিলোঁ, এই কাব্যগ্ৰন্থকেইখন প্ৰত্যেকখন কাব্যগ্ৰন্থৰে বেটুপাত অতি সুন্দৰকৈ সজাইছে কেইগৰাকীমান উদীয়মান কবি চিত্ৰশিল্পীয়ে। মই প্ৰত্যেকখন কাব্যগ্ৰন্থৰ কথা কওঁতে তেওঁলোকৰ নামকেইটা কোৱা নহ'ল মোৰ, এতিয়া মই কৈ দিছোঁ, একাতিক্ৰমে মই কৈ দিছোঁ। সুশান্ত বৰাৰ কাব্যগ্ৰন্থখনৰ প্ৰচ্ছদ অংকন কৰিছে আন এগৰাকী প্ৰতিভাৱান কবি শিল্পী নীলাভ কৌৰৱে। তাৰপাছত ধন দাসৰ কিন্তু ইতি গজৰ যিখন যিটো প্ৰচ্ছদ সেইটো অংকন কৰিছে নীলাভ কৌৰৱে। তাৰপাছত মিণ্টুল হাজৰিকাৰ হালধি হাত অংকন কৰিছে নীলাভ কৌৰৱে, এই তিনিখন তেওঁ কৰিছে, আৰু কৰিছে তেওঁ। ৰঞ্জিত ভট্টাচাৰ্যৰখন অংকন কৰিছে ফাৰহান জাভেদে,
তেওঁ ডিজাইন কৰিছে আৰু পৰিকল্পনা আছিল টম মেটকৰ। বিহলঙনি হাত বা যন্ত দত্তৰ এইখনৰ প্ৰচ্ছদ নীলা ফুৰভৰ আৰু ৰিপুঞ্জয় বৰুৱা ৰিমনৰ পাতে গজা গছ এইখনৰ প্ৰচ্ছদ আঁকিছে ফাৰহান জাভেদে। তেওঁ এগৰাকী প্ৰতিভাৱান কবি আৰু শিল্পী। তাৰ পাছত জুনু নাথ বুঢ়াগোহাঁইৰ যিখন কাব্যসংকলন পানী শিলনীৰ গাজ ফাৰহান জাভেদে অংকন কৰিছে প্ৰচ্ছদ। মামনি ডেকাৰ কাব্যগ্ৰন্থখন প্ৰচ্ছদ সত্যজিৎ নাথে আন এগৰাকী চিত্ৰশিল্পী যথেষ্ট ভাল প্ৰচ্ছদ আঁকি আছে তেওঁ। তাৰ পাছত ৰাজীৱ বৰাৰ মানুহ চেৰাই বাচি থকা নাযায় এইখনৰ প্ৰচ্ছদ অংকন কৰিছে আন এগৰাকী চিত্ৰশিল্পী সঞ্জীৱ বৰাই। প্ৰদীপ শইকীয়াৰ না পান্না না ফিৰোজা এইখনৰ প্ৰচ্ছদ কবি শিল্পী নীলাভ সৌৰভৰ। নীলাভ সৌৰভ, ফাৰহান জাভেদ, সঞ্জীৱ বৰা আৰু সত্যজিৎ নাথ এই কেইগৰাকীয়ে আজিৰ আলোচিত আটাইকেইখন কাব্যগ্ৰন্থৰ প্ৰচ্ছদ অংকন কৰা শিল্পী। তেওঁলোককো আমি অভিনন্দন জনাইছোঁ ইমান সুন্দৰ প্ৰচ্ছদ উপহাৰ দিয়াৰ বাবে। গতিকে আজিলৈ আমি এই 10খন কাব্যগ্ৰন্থ কথাই ক'লোঁ। আমাৰ হাতত সোনকালে পৰক আৰু কেইখনমান কাব্যগ্ৰন্থ প্ৰকাশৰ পথত আমি পৰৱৰ্তী সময়ত সেইকেইখনৰ বিষয়ে আলোচনা কৰিবলৈ যত্ন কৰিম। বৰ্তমান অকল এইকেইখনেই নহয় আৰু যথেষ্ট সংখ্যক কাব্যগ্ৰন্থ প্ৰকাশৰ পথত আছে, কিন্তু তাৰ মাজৰ পৰা আমি বাছি বিচাৰি কেইখনমান কাব্যগ্ৰন্থৰে আলোচনা কৰিবলৈ বিচাৰিছোঁ। আজিলৈ আমি আমাৰ আলোচনা ইমানতে সামৰিম। তাৰ আগতে এটা অনুৰোধ, আমাৰ এই ভিডিঅ'টোত এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। আজিলৈ ধন্যবাদ, পুনৰ লগ পাম।